ছাত্ৰীসকল মই আজি তোমালোকক লেন্স পাৱাৰৰ ওপৰত ক'বলৈ লৈছোঁ ইতিমধ্যে লেন্স সমীকৰণ আৰু লেন্স সমীকৰণ ব্যৱহাৰ কৰি কেনেদৰে অংক কৰে সেই বিষয়ে তোমালোকক ক'লোঁ এতিয়া মই লেন্স পাৱাৰৰ ওপৰত ক'বলৈ লৈছোঁ এতিয়া লেন্স পাৱাৰৰ ওপৰত কোৱাৰ আগে আগে তোমালোকে কেইটামান কথা চাই লোৱাচোন এই যে দেখিছা এই এইখন হৈছে এখন উত্তল লেন্স আৰু তলফালে যিখন দেখিছা সেইখন এখন উত্তল লেন্স এতিয়া এই উত্তল লেন্স দুখনৰ ওপৰ লেন্সখন চোৱা ওপৰ লেন্সখনৰ পেট অংশটো অকণমান পাতল এয়া চোৱা দেখিলা পাতল এইদৰে দীঘাকৈ আঁকিলে এনেকুৱা হ'ব আৰু এই তলৰ লেন্সখন চোৱা এই পেট অংশটো অলপ বেছি ডাঠ এতিয়া এই লেন্স দুখনত যেতিয়া সমান্তৰালভাৱে ৰশ্মি আপত্তিত হ'ব তেতিয়া কি হৈছে প্ৰথম লেন্সখনৰ ক্ষেত্ৰত কি হৈছে এই সমান্তৰালভাৱে আপতিত হোৱা ৰশ্মি কি হৈছে প্ৰতিসৰণৰ পিছত ফ'কাছত একত্ৰিত হৈছে কিন্তু ফ'কাছটো ক'ত আছে মুখ্য অক্ষৰ মুখ্য অক্ষৰত ফ'কাছ বিন্দুটো আছে আৰু সেই ফ'কাছ বিন্দুটো অপটিকেল চেণ্টাৰ অৰ্থাৎ আলোককেন্দ্ৰৰ পৰা ফ'কাছ বিন্দুটো অলপ আঁতৰত আছে দুই নম্বৰখন লেন্সত চোৱাচোন এয়া চোৱা ইয়াতো সমান্তৰালভাৱে ৰশ্মি আপতিত হৈছে আৰু এই ৰশ্মি এয়া চোৱা ফকাশ বিন্দুটো একেবাৰে ওচৰতে আছে তাৰমানে প্ৰথম লেন্সখনতকৈ দ্বিতীয় লেন্সখনত কি কৰিছে ৰশ্মি বেকা কৰা যিটো বেকা কৰা যিটো ক্ষমতা বেছি গম পালা এতিয়া এই লেন্স পাৱাৰ বুলি ক'লে আমি তেনেকুৱা এটা কথাই জানিবলৈ পাম তোমালোকে এই দুখন লেন্স থোৱা এই দুখন যে দেখিছা এই দুখন হৈছে ওপৰখন আৰু তলৰখন এই দুখন এয়া আঁকি দিলোঁ চোৱা প্ৰথমখন আৰু দ্বিতীয়খন প্ৰথমখনতকৈ দ্বিতীয়খন এই দুখন হৈছে অৱতল লেন্স আৰু এই অৱতল লেঞ্চ দুখনৰ প্ৰথমখনতকৈ দ্বিতীয়খনৰ বক্ৰতা মানে ভিতৰৰ বেকা অংশটো এনেকুৱা বেকা যিটো অংশ সেই অংশটো অলপ বেছি দ্বিতীয়খনত বেছি দুইফালে বেছি চোৱা আৰু প্ৰথমখনৰ কম এতিয়া ইয়াত যেতিয়া ৰশ্মিবিলাকে আপত্তিত হ'ব এই সমান্তৰালভাৱে অহা ৰশ্মি এয়া আহিছে চোৱা অঁ এতিয়া প্ৰথমখনত কিমান বেকা কৰি পঠাইছে কিমান ডাইভাৰ্জেণ্ট কৰিছে কিমান অপসাৰী কৰি পঠাইছে দেখিলা দ্বিতীয়খনত চোৱাচোন অঁ দ্বিতীয়খনৰ ক্ষেত্ৰত চোৱা দ্বিতীয়খনত বেছি অপসাৰী কৰি পঠাইছে আটাই এই অপসাৰী ৰশ্মি দুটা যদি আমি পিছফাললৈ বহাই দিওঁ তেতিয়াহ'লে এই অবত লেন্স দুখনৰ আমি কি বিচাৰি পাম তাত ফ'কাছ বিন্দুটো বিচাৰি পাম এতিয়া এই ফ'কাছ বিন্দু দুটা এখনৰ কি আছে যিখনৰ বেছি বেকা এই বক্ৰ পৃষ্ঠটো যাৰ বেছি সেইখনত কি হৈছে ফ'কাছ বিন্দুটোৰ ওচৰত আছে আৰু যিখনৰ বক্ৰপৃষ্ঠটো অকণমান কম সেইখনত ফ'কাছবিন্দুটো আঁতৰত আছে তাৰমানে ইয়াৰ পৰা আমি কি বুজি পালোঁ যে ফ'কাছবিন্দুটো উতৰ ওচৰত থকাখনৰ সি বেছিকৈ ডাইভাৰ্জেণ্ট কৰি পঠাইছে মানে বেছিকৈ মেলি পঠাইছে আৰু যিখনৰ ফ'কাছবিন্দুটো আঁতৰত আছে সি কমকৈ মেলি পঠাইছে যে এই যে মই অলপ আগে আগে কৈছোঁ যে পোহৰ ৰশ্মিক প্ৰতিসৰণৰ পিছত লেন্সখনে যিমান বহলকৈ মেলি পেঠাব পৰা যিটো গুণ বা যিটো সক্ষমতা বা উত্তৰ লেন্সৰ ক্ষেত্ৰত পোহৰ ৰশ্মিক কনভাৰজেণ্ট কৰা মানে ফ'কাছবিন্দুত একত্ৰিত কৰা যিটো গুণ যিটো ক্ষমতা সেই ক্ষমতাটোকে কি বুলি কোৱা হৈছে লেন্স পাৱাৰ লেন্স ক্ষমতা বুলি কোৱা হৈছে গম পালা এতিয়া আমি কি বুজি পালোঁ যে ফোকাছ দৈৰ্ঘ্য় আঁতৰত থাকিলে লেন্স পাৱাৰটো কমি থাকে মানে তাই ডাইভাৰজেণ্ট এবিলিটিটো কমি থাকে আৰু যদি ফ'কাছ দৈ দৈৰ্ঘ্য আলোক কেন্দ্ৰৰ ওচৰত থাকে তেতিয়াহ'লে ডাইভাৰজেণ্ট বা কনভাৰজেণ্ট কৰা কেপাচিটিটো বাঢ়ি থাকে অৰ্থাৎ লেন্সখনৰ পাৱাৰ বাঢ়ি থাকে ইয়াৰ পৰা আমি কি বুলি ক'ব পাৰিম লেন্স ক্ষমতাক কি আখৰে খুচোৱা হয় অৰ্থাৎ লেন্স পাৱাৰ ইনভাৰ্চলি প্ৰপৰচনেলটো এফ অৰ্থাৎ ফোকাছ দৈ্য় বাঢ়িলে লেন্স পাৱাৰ কমিব আৰু লেন্স পাৱাৰ বাঢ়িলে ফ'কাছ দৈজ্ঞ কমিব ইয়াক পি ইজিকুৱেল ওৱান বাই এফ বা এফ ইজিকেল ওৱান বাই পি এনেদৰে প্ৰকাশ কৰা হয় এই লেন্স পাৱাৰৰ একক হ'ল ডায়প্টাৰ এক মিটাৰ ফ্য়ৰ লেন্স এখনৰ ক্ষমতাক এক ডায়প্টাৰ ধৰা হয় অৰ্থাৎ এক ডায়প্টাৰ সমান এক মিটাৰ ফাছদৈ যদি লেন্সখনৰ ফ'কাছ দৈঘ্য এক মিটাৰ হয় তেতিয়াহ'লে লেন্সখনৰ পাৱাৰ হ'ব এক ডায়প্টাৰ চকু চিকিৎসকসকলে লেন্স ক্ষমতা উল্লেখ কৰি সংশোধনী লেন্সৰ বিধান দিয়ে ধৰা হওক এনে বিধান দিয়া লেন্স এখনৰ ক্ষমতা প্লাছ টু ডায়প্টাৰ ইয়াৰ অৰ্থ এই যে লেন্সখন উত্তল আৰু ইয়াৰ ফকাছ দৈৰ্ঘ্ঘ হাফ মিটাৰ সমান জিৰ' পইণ্ট ফাইভ মিটাৰ একেদৰে মাইনাছ টু পইণ্ট ফাইভ ডায়াৰ ক্ষমতাৰ লেন্স এখনৰ ফ'কাছ দৈৰ্ঘ্য় মাইনাছ জিৰ' পইণ্ট ফ'ৰ মিটাৰ হ'ব আৰু লেন্সখন অৱতল হ'ব এই এফ যোগেল ওৱান বাই পি বা পি যোগেল ওৱান বাই এফ এই সম্পৰ্কটোৰ পৰাই আমি ডায়েপ্টাৰ আৰু মিটাৰৰ মাজত সম্বন্ধ গঠাব পাৰোঁ অৰ্থাৎ ফ'কাছ দৈৰ্ঘ্য় আৰু লেন্স পাৱাৰৰ মাজত সম্বন্ধটো আমি উলিয়াই ল'ব পাৰোঁ এতিয়া এই যে আমি ইতিমধ্যে কৰিলোঁ টু ডায়েপ্টাৰ লেন্স ক্ষমতাৰ ফকাছ দৈৰ্ঘ্য় কিমান হ'ব এতিয়া উত্তৰত আছে যে হাফ মিটাৰ সেইটো আমি কেনেকৈ কৰিলোঁ এই ফংগোলাটোকে প্ৰয়োগ কৰি কৰা হৈছে তোমালোকে নিজে কৰি চাবাচোন বহুতো আলোকযন্ত্ৰত কেইবাখনো লেন্স থাকে প্ৰতিবিম্বৰ বিৱৰ্ধন আৰু তীক্ষ্ণতা বঢ়াবলৈ কেইবাখনো লেন্স সংযোজন ঘটোৱা হয় লেন্সবোৰৰ নিজস্ব ক্ষমতা পি ওৱান পি টু পি থ্ৰীৰ বীজগণিত যুগফলৈ হ'ল এনে যৌগিক লেন্সৰ ক্ষমতা অৰ্থাৎ পি ইজিকুৱেল পি ওৱান প্লাছ পি টু প্লাছ পি থ্ৰী মই এনেদৰে লিখিব পাৰিম যদি পি ওৱান ইজিকুৱেল প্লাছ টু পইণ্ট জিৰ' ডায়েপ্টাৰ আৰু পি টু ইজিকুৱেল প্লাছ জিৰ' পইণ্ট টু ফাইভ ডায়েপ্টাৰ হয় তেন্তে পি ইজিকুৱেল আমি লিখিব পাৰিম প্লাছ টু পইণ্ট টু ফাইভ ডায়েপ্টাৰ অৰ্থাৎ পি ওৱান আৰু পি টু যোগ কৰিয়েই আমি পি টু উলিয়াইছোঁ সেইসকল তোমালোকক লেন্স ক্ষমতা বা লেন্স পাৱাৰৰ ওপৰত মই ইমানখিনিয়ে ক'লোঁ আৰু লেন্স পাৱাৰ এককটো কি বুলি কৈছিলোঁ ডায়েপ্টাৰ ড্ৰাইভটাৰ কাকবোৰে মই ইতিমধ্যে কৈ গৈছোঁ তোমালোকে মনত ৰাখিবা হ'ল